পৌৰাণিক মান্যতা অনুসৰি যি ব্যক্তিয়ে এই বস্তুবোৰ খুজিবলৈ লাজ অনুভৱ কৰে সেই ব্যক্তিয়ে কেতিয়াও জীৱনত সফলতা লাভ কৰিব নোৱাৰে তথা তেওঁলোকে জীৱনত কেতিয়াও সুখ লাভ কৰিব নোৱাৰে। তেনেহ'লে জানি লওঁ আহক সেই বস্তুবোৰৰ বিষয়ে, যিবোৰ বস্তু পুৰুষসকলে খুজিবলৈ কেতিয়াও লাজ কৰিব নালাগে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব। যদি আমাৰ চেনেলটোত আপুনি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি দিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম বস্তুটো হ'ল স্বামী স্ত্ৰীৰ মাজত থকা প্ৰেম। স্বামী স্ত্ৰীৰ শাৰীৰিক মিলনৰ সময়ত যদি সেই দম্পতীসকলে লাজ কৰে নাইবা ভয় কৰে তেনেহ'লে তেওঁলোকৰ জীৱনত পুৰুষ নাইবা মহিলাৰ অবৈধভাৱে আগমন হ'ব পাৰে। সেইবাবে শাৰীৰিক মিলনৰ সময়ত ইজনে সিজনক লাজ কৰিব নালাগে নাইবা ভয় কৰিব নালাগে, তেতিয়া তেওঁলোকৰ সম্পৰ্কটো ভালে থাকিব আৰু তেওঁলোকৰ জীৱনত তৃতীয় ব্যক্তিয়ে প্ৰৱেশ কৰিব নোৱাৰিব আৰু ঘৰখন ভালদৰে চলি থাকিব। দ্বিতীয় বস্তুটো হ'ল খাদ্য খোৱাৰ সময়ত লাজ নকৰিব। কেতিয়াও খোৱাৰ সময়ত লাজ কৰি খাব নালাগে, কাৰণ লাজ কৰি আধা খোৱাকৈ এৰি আহিলে সেই অন্নক অপমান কৰাৰ দৰে হয়। সেয়েহে কেতিয়াও লাজ কৰি খাদ্য খোৱাটো উচিত নহয়, কাৰণ লাজ কৰি আপুনি আপোনাৰ প্ৰয়োজনীয় খাদ্যখিনি নাখালে সেই খাদ্যৰ অপমান হ'ব আৰু ভোক লাগি থাকিলে আপোনাৰ খং বাঢ়ি যাব, ফলত আপুনি কামত ভালদৰে মনোযোগ দিব নোৱাৰিব। সেয়েহে জীৱনত সফলতা পাবলৈ হ'লে খাদ্য ঠিকমতে খোৱাটো প্ৰয়োজনীয়। তৃতীয় বস্তুটো হ'ল গুৰুৰ পৰা জ্ঞান লোৱাৰ সময়ত লাজ নকৰিব। যদি আপুনি যিকোনো বস্তু এটা শিকিবলৈ লাজ কৰে তেনেহ'লে আপুনি সেই বস্তুটোৰ বিষয়ে কেতিয়াও জ্ঞান আহৰণ কৰিব নোৱাৰিব, কাৰণ জ্ঞান লোৱাৰ সময়ত আপুনি গুৰুক লাজ কৰি থাকে ভয় কৰি থাকে তেনেহ'লে আপোনাৰ জ্ঞান আধৰুৱা হৈ ৰ'ব। নজনা বস্তুটো আপুনি নজনাকৈয়ে থাকি যাব। এনেকুৱা ব্যক্তিসকলে জীৱনত কেতিয়াও সফলতা লাভ কৰিব নোৱাৰে, কাৰণ আধৰুৱা জ্ঞান মানুহৰ জীৱনৰ বাবে বহুত ভয়ংকৰ। এইটো এটা বিষৰ দৰে হয়। জ্ঞান কেৱল পাঠ্যপুথিৰে নহয়, জীৱনৰ প্ৰতিটো ক্ষেত্ৰৰে জ্ঞানৰ কথা কোৱা হৈছে। গতিকে জীৱনত সফলতা পাবলৈ হ'লে যিকোনো জ্ঞান সম্পূৰ্ণকৈ আহৰণ কৰাটো প্ৰয়োজনীয়। চতুৰ্থ বস্তুটো হ'ল টকা। যদি আপুনি কাৰোবাক টকা ধাৰলৈ দিছে সেই টকা খুজিবলৈ লাজ নকৰিব, কাৰণ সেই টকাৰ ওপৰত আপোনাৰ সম্পূৰ্ণ অধিকাৰ আছে। সেয়েহে আপুনি সেই টকা খুজিবলৈ লাজ নকৰিব। যদি আপুনি লাজ কৰে তেনেহ'লে আপোনাৰ লোকচান হ'ব। যি ব্যক্তিয়ে নিজৰ টকা খুজিবলৈ লাজ কৰে তেওঁ কেতিয়াও ধনী হ'ব নোৱাৰে। এইখিনি আছিল আজিৰ ভিডিঅ'। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।